হয়, যোৱা 4 তাৰিখত যিটো দুৰ্ঘটনা হৈছিল, ধুবুৰীৰ পৰা গুৱাহাটী অভিমুখে অহা এটা বাছ, সেই বাছটো দুৰ্ঘটনা হৈছিল ধুপদৰা গোৱালপাৰা জিলাত। আৰু দেখা যায় সেই দুৰ্ঘটনাত আপোনাৰ 6 জনকৈ মানুহ নিহত হৈছিল আৰু বহুতজনে আহত হৈছিল। নিহত ব্যক্তিৰ ভিতৰত 2 জনকৈ ৰিটায়াৰ টিচাৰ আৰু সেই বাছৰ কণ্ট্ৰেক্টৰ যিজন চন্দন সাহা, তেওঁ মৃত্যুবৰণ কৰিছিল, আৰু 3 জন অন্য ব্যক্তি। আৰু যিজন আহত যিবিলাক মানুহ আহত হৈছিল তাৰ ভিতৰত অধিবক্তা আছে, তাৰ ভিতৰত BHF জোৱান আছে আৰু বহুতো জ্ঞানী বিজ্ঞানী ব্যক্তি আছিল। এতিয়া কথাটো হ'ল, এই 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 খবৰটো অসমীয়া 365 নামৰ পেজটো 4 তাৰিখত আপডেট এটা দিছিল। সেই আপডেটত কোৱা হৈছিল গোৱালপাৰা ধুপদৰাত ভয়ংকৰ বাছ দুৰ্ঘটনা, থিপাতে নিহত বাংলাদেশী মুছলমান 6 জন। আমাৰ অবজেকশ্যন হৈছে বাংলাদেশী মুছলমান, তাতে হিন্দু মানুহ আছিল, ৰিটায়াৰ টিচাৰো আছিল, আৰু এটা অঞ্চলৰ মানুহ হঠাৎ কৰি আপোনালোকে এটা মেণ্টেলিটি বনাই পেলাইছে যে এটা অঞ্চলৰ মানুহ বাংলাদেশী মুছলমান। এইটো কোৱা সাহস আপোনালোকে ক'ত পালে? এই এডমিনজনক কৈছোঁ, আপুনি কোৱা সাহস ক'ত পালে? আৰু এইকাৰণে মই হাতীগাঁও থানাত এটা কেছ ৰুজু কৰিছোঁ, যাতে এই অসমীয়া 365ৰ যিজন এডমিন আছে তাক তাৰ উপযুক্ত শাস্তি হয়, যাতে পুলিচ পাৰ্চনেলে তাক কাৰায়ুক্ত কৰি জেল হাজলৈ পঠায়, যাতে অনাগত দিনত অসমীয়াত যাতে সাম্প্ৰদায়িক বীজ কোনোৱে যাতে সিঁচিব নোৱাৰে তাৰে কামনা কৰিছোঁ। এইটো হৈছে শংকৰ আজানৰ দেশ, ইয়াত মুছলমান হিন্দু বৌদ্ধ খ্ৰীষ্টান সকলেই আমি মিলা প্ৰীতিৰে আছোঁ আৰু অনাগত দিনতে থাকিম তাৰে কামনা কৰিছোঁ। কোনো সাম্প্ৰদায়িক ইয়াত কোনো স্থান নাই, ইয়াক হকিয়াই দিছোঁ যাতে অনাগত দিনত কোনো এনেকুৱা ধৰণৰ সাম্প্ৰদায়িক মন্তব্য নকৰে আৰু মানুহ জনা বুজা কৈ বাংলাদেশী মুছলমান ক'ব, এটা অঞ্চলৰ মানুহ ডাইৰেক্ট বাংলাদেশী মুছলমান।